বহাই লৈ যাবলৈ আমাক বহাগে সকলোখিনি দি থৈ গৈছে। ঐতিহ্যমণ্ডিত পুৰণি গুদামৰ পৰা আমি পুৰণি গুদাম প্ৰেছ ক্লাব আৰু শাৰদীয় শিশু গ্ৰন্থমেলা সমিতিৰ উদ্যোগত নতুন প্ৰজন্মক লৈ পেলাই বিশেষকৈ শিশুসকলক মাজত যাতে নিজৰ সংস্কৃতিৰ লগত সম্পৃক্ত হৈ থাকে, শিপাৰ লগত সম্পৃক্ত হৈ থাকে, তাৰ কাৰণেই এই প্ৰচেষ্টা লোৱা হৈছে। জাতিটোৱে মা হালধিৰে গা ধুই ভূপেন হাজৰিকাই কোৱাৰ নিচিনাকৈ এক মহাস্নান কৰি পেলাই মহাশক্তিৰে জাতিটোৰ সকলো প্ৰতিহিত কৰিব পৰাকৈ আগবাঢ়ি যোৱাৰ আমি প্ৰণ লোৱা উচিত। আৰু সংস্কৃতিৰ নতুন বছৰটোত মই ভাবো দুষ্কৃতিৰ পৰাজয় হ'ব, সংস্কৃতিৰ জয় হ'ব, জাতিটোৰ জয় হ'ব। অনুৰোধ কৰিব খুজিছো।